Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আমি আজি কৰিম ক্লাছ 7 ৰ চেপ্টাৰ নম্বৰ 5 লাইনস এণ্ড এংগলছৰ প্ৰথম টপিকটো যোনটো হৈছে কমপ্লিমেণ্টাৰী এণ্ড সাপ্লিমেণ্টাৰী এংগলছ। তো আমিতো জানোই এংগল কেনেকা ফৰ্ম হয়। এংগল ফৰ্ম কৰি হ'বলৈ কাৰণে আমাক দুটা ৰে লাগে। এতিয়া এই এংগল যে ফৰ্ম হৈছে তাতে বহুত টাইপৰ এংগল থাকে। তাতে হৈছে এটা কমপ্লিমেণ্টাৰী এংগল আৰু এটা কোৱা হয় সাপ্লিমেণ্টাৰী এংগল। এতিয়া তাকে আমি বুজিবলৈ চেষ্টা কৰিম যে কেতিয়ানো এংগলক আমি কমপ্লিমেণ্টাৰী বুলি কওঁ আৰু কেতিয়া এংগল এটাক সাপ্লিমেণ্টাৰী বুলি কওঁ। এইটো হৈছে এটা ভিডিঅ' সেশন। ভিডিঅ'টো চাম আৰু আমি ষ্টেপ বাই ষ্টেপ শিকিবলৈ চেষ্টা কৰিম। সো লেট আছ বিগিন। Let's say I have an angle ABC, and it looks something like this. So its vertex is going to be at B. The vertex is at B. Maybe A sits right over here, and C sits right over there. And then also, let's say that we have another angle called DAB. Actually, let me call it DBA. DBA. I want to have the vertex once again at B. So let's say it looks like this. So this right over here is our point D. That is our point D. And let's say that we know angle to যোনটো হৈছে আমাৰ এংগল ABC. এতিয়া ABC যদি কয় এই যোনটো মাজৰ লেটাৰটো আছে B, তো এইটোৱে হৈ যাব আমাৰ কমন ভাৰ্টেক্স পইণ্ট। তো এইটো আমি লৈ ল'ম এটা কমন ভাৰ্টেক্স পইণ্ট। এইটোক আমি নাম দি দিলোঁ B। এতিয়া বিৰ পৰা আমি এটা ৰে ল'লোঁ এনেকৈ আৰু এটা ৰে ল'ম এনেকৈ। তো লেটছ সে এইটোক আমি নাম দি দিলোঁ পইণ্ট A আৰু এইটোক দি দিলোঁ পইণ্ট C। তাৰমানে বিৰ পৰা আমি এটা ৰে ড্ৰ কৰিছোঁ। এটা ৰে এৰে পাছ হৈছে, A পইণ্টেৰে পাছ হৈছে, আৰু বিৰে আৰু এটা ৰে ড্ৰ কৰিছোঁ যোনটো পইণ্ট চিৰে পাছ হৈছে। ইন আদাৰ ৱৰ্ডছ আমি কৈছোঁ BA আৰু BC হৈছে দুটা ৰে। অফক'ৰ্ছ সিহঁতৰ মাজত এটা এংগল হৈছে। এই এংগলটোকে আমি কৈছোঁ এংগল ABC। নেক্সট দিছে আমাক আৰু এটা এংগল। তো এই এংগলটোক দিছে এংগল DBA। এগেইন এই এংগলটো যদি চাওঁ ইয়াৰ মাজৰ লেটাৰটো হৈছে B, তাৰমানে বিটোৱে হৈ যাব ইয়াৰ কমন ভাৰ্টেক্স। অ'কে, তো আমি কি কৰিম এতিয়া আৰু এটা এনেকৈ এটা ৰে ল'ম such that এই ৰেটো পইণ্ট ডিৰে পাছ হৈ আছে। তো ইয়াতে DBA ক্লিয়াৰলি ইয়াতো এটা এংগল ফৰ্ম হৈ আছে। তো এই দুটা এংগলো আমি এতিয়া ষ্টাডি কৰিম। that the measure of angle DBA, let's say that we know that that is equal to 40 degrees. So this angle right over here, its measure is equal to 40 degrees. And let's say that we know that the measure of angle ABC is equal to 50 degrees. So let's say আমি protector দি apply to measure কৰোঁ। তো এইটো এই ভ্যালুটো অলৰেডি আমাক দিয়া আছে। তো এংগল DBA এর ভ্যালুটো দিয়া আছে 40 ডিগ্ৰী। তো আমি জেনাৰেলি কেনেকৈ লিখোঁ মেজাৰ স্মল m লিখোঁ মেজাৰ অফ এংগল DBA। তাৰমানে এংগল DBA এৰ ভ্যালুটো হৈছে 40 ডিগ্ৰী। নেক্সট আমাক এইটো ভ্যালু দি আছে এংগল ABC, এইটো দিছে 50 ডিগ্ৰী। তো তাৰমানে আমি ইয়াতে লিখি ল'ম যে মেজাৰ অফ এংগল ABC ইকুৱেলছ টু 50 ডিগ্ৰীজ। ঠিক আছে, এই দুটা ছেপাৰেট হৈ গ'ল। So there's a bunch of interesting things happening here. The first interesting thing that you might realize is that both of these angles share a side. If you view these as rays, they could be lines, line segments, or rays. But if you view them as rays, they both share this ray BA. And when you have two angles like this that share the same side, these are called adjacent angles. BA. Because ইয়াতে যোনটো আছে আমাৰ ৰে BA, তো এইটো মই এটা ডিফাৰেণ্ট কালাৰ ইউজ কৰিলোঁ। বি ভাৰ্টেক্সৰ পৰা আমি এটা ৰে ড্ৰ কৰিছোঁ যোনটো পইণ্ট এৰে পাছ হৈছে, এইটোক আমি দিলোঁ BA। এতিয়া এই BAটো এটা কমন ৰে হয়। তো তাৰমানে আমি যেতিয়া এংগল ABC লওঁ তাৰ ৰে হৈছে BA, আৰু ইভেন DBA যদি লওঁ তাৰো এটা কমন ৰে হৈছে BA। তো যেতিয়া আমি দুটা আৰু আমি দুটা এংগল পাই থৈছোঁ, এটা হৈছে ABC আৰু DAB। চ' দুটা এংগলৰ মাজত যদি এটা কমন ৰে এটা থাকে তেনেহ'লে ইয়াতে আমি কি কওঁ এই এংগল 40 ডিগ্ৰী আৰু 50 ডিগ্ৰী, তাৰমানে DBA এংগল আৰু ABC এংগল এই দুটা হৈছে এডজাচেণ্ট এংগল। তো আমি ইয়াতে ক'ম যে DBA এংগল DBA এণ্ড এংগল ABC are adjacent angles. এতিয়া adjacentৰ মানেই হৈছে আশে পাশে, চাইডে চাইডে। ঠিক আছে, এনেকৈ বোলে ক'ৰবাত গৈ আছা, বাছেৰে গৈ থাকোঁতে দুটা চিট থাকে। তো চিটত তুমি বহি আছা আৰু তোমাৰ adjacent চিটত তোমাৰ ফ্ৰেণ্ড বহি আছে। তো adjacent মিনিংটো হৈছে চাইড বাই চাইড। word adjacent literally means next to, adjacent.
These are adjacent. They are adjacent angles. Now, there's something else that you might notice that's interesting here. We know that the measure of angle DBA is 40 degrees, and the measure of angle ABC is 50 degrees. And you might be able to guess what the measure of angle DBC is. Measure of angle DBC. If we drew a protractor over here, I'm not going to draw it, it'll make my drawing all messy, but if, well, maybe I'll draw it really fast. So if you had a protractor right over here, clearly this is opening up to 50 degrees, then this is going another 40 degrees. So if you wanted to say what the measure of angle DBC is, it would essentially be the sum of 40 degrees and 50 degrees. And let me delete all of this stuff right here to keep things clean. So the measure of angle DBC would be equal to 90 degrees. And we already know that 90 degrees is a special angle. This is a right angle. This is a right angle. There's also property in the first property type angle DBA and ABC are adjacent angles. It is second case. Second case was second property let's say measure of angle angle ABC angle ABC originally amak dia asile 50 degree aru etuk ami add kori dim measure of angle DBA karon ei duitar value dia ase ঠিক আছে তো tamane ki ABC jagat ami likhi dilu 50 degree ABC jagat ami likhi diu yate 50 degree aru ei 50 degree tuk ami add korim with angle DBA aru angle DBA measure hoise amar 40 degree ঠিক আছে তো 50 plus 40 যদি কৰো এটো আহিব আমাৰ 90 ডিগ্ৰী এটি আমি লেফট হ্যান্ড সাইডে চাও আমি কি কৰিছো এই এংগল ABC লৈছো এই এংগলটো লৈছো আৰু আমি এড কৰিছো এংগল DBA তো আমি দুটা লওঁ বা একেবাৰে এই এংগলটো লওঁ কথাটো একেই হৈ যায় তো এটুকটো আমি কি ক'ব পাৰো এই গুটে এংগলটো ক'ব পাৰো DBC বা CBD একেই কথা তো লেটস সে মেজার অফ এংগল এই গুটেটো এই দুটা যেটা এড হৈ যাব এটুক আমি কলো মেজার অফ এংগল BC common vertex B তে আছে আমাৰ common vertex দুটা ৰে আছে এটা DB হৈ গল আৰু এটা BC হৈ গল তো ইহঁতৰ মেজার কিমান আহিছে 90 ডিগ্ৰী আহিছে আৰু এটো এটা বহুত স্পেশাল টাইপ অফ এংগল হয় এটো নামটো কি হয় এটো আমি জানো যেতিয়া এটা এংগল না হয় 90 ডিগ্ৰী এটোক আমি কি বুলি কওঁ ৰাইট এংগল yes ৰাইট এংগল বুলি কওঁ a word for two angles whose sum add up to 90 degrees, and that is complementary. So we can also say that angles DBA and angles ABC are complementary, and that is because their measures add up to 90 degrees. So the measure of angle DBA plus the measure of angle ABC is equal to 90 degrees. So they form a right angle when you add them up. And so যেতিয়া দুটা এংগলক আমি এড কৰি দিও এই দুটা এংগলক এড কৰোঁতে যদি হিহঁতৰ সাম 90 ডিগ্ৰী আহে দেন আমি পাই যাও এটা স্পেশাল টাইপ অফ এংগল হেতু কহ কমপ্লিমেন্টাৰী angle তো কমপ্লিমেন্টাৰী এংগল কি হৈ গল ইয়াতে কোন কিটা কমপ্লিমেন্টাৰী এংগল হেতু ক'ব লাগিব ইয়াতে হৈছে আমাৰ এই এংগলটো এংগল DBA and angle ABC এই কিটা দুটা এংগল কি হৈছে are complementary angles কাৰণ ইহত দুইটাকে যদি আমি এড কৰি দিও তে দুইটাৰে যোনটো মেজার হ'ব 90 ডিগ্ৰী আহিব পাৰে তো ইন আদাৰ ওয়ার্ডস আমি এটোটো ক'ব পাৰো যে BC ৰে আৰু BD ৰে এই দুটা এটো লগত পারপেন্ডিকুলার হৈছে হেকানে তো 90 ডিগ্ৰী আহিছে This is another point of terminology that's kind of related to right angles. When you have a right angle, when a right angle is formed, the two rays that form the right angle, or the two lines that form that right angle, or the two line segments that form that right angle are called perpendicular. So because we know that measure of angle DBC is 90 degrees, or that angle DBC is a right angle, this tells us, so this tells us that DB, if I called them, maybe I could say the line segment DB is perpendicular to line segment BC. Or we could say ray BD
ray BD is, instead of using the word perpendicular, there's sometimes this symbol right here, which really just shows two perpendicular lines. BD is perpendicular to BC. So all of these are true statements here, and these come out of the fact that the angle formed between DB and BC, that is a 90-degree angle. DBA আৰু ABC ইহঁত দুটা কমপ্লিমেণ্টাৰী এংগল হয় বিকজ ইহঁতক এড কৰোঁতে 90 ডিগ্ৰী আহিছে তো ইনডাইৰেক্টলি আমি এই ষ্টেটমেণ্টটোৰ পৰা এইটোও ক'ব পাৰিম যে আমাৰ এইটো লাইন BD আৰু ABC এই লাইনটো কি হয় পাৰপেণ্ডিকুলাৰ হয় তো যদি আমি খালি লাইনৰ কথা পাতো আমি এনেকাকৈ ক'লে হ'ল লাইন সেগমেন্ট কওঁ একচুৱেলি BD লাইন সেগমেন্টৰ কাৰণে কি কৰিম BD ল'ম আৰু ওপৰত জাষ্ট এটা ডেশ এনেকা আঁকি দিম জাষ্ট লাইন এটা আঁকি দিম সো BD perpendicular to BC BD perpendicular to BC or same কথাটোকে যদি আমি বুলে লাইন সেগমেন্ট নকৈ পেলাই যদি আমি ৰে বুলি কওঁ তো এটো কেনেকা লিখিব ৰে কেনেকা লিখিব তো বি এৰ পৰা ডি লৈ গৈ আছে তো ডাইৰেকশন ভেৰি ইম্পৰ্টেন্ট বি ত আৰম্ভ হৈছে ডি ডাইৰেকশনত গৈছে কাৰণে আমি বি ডি লিখিলো আৰু এৰোটো বি পৰা ডি ডাইৰেকশনলৈ দিছো perpendicular to BC হৈ যাব BC ৰে BC ৰে আৰু BC বুলি কলি যেতে CB লিখি নিদিবা অলপ গণ্ডগোল হৈ যাব বিকজ আমাৰ ৰেটো বি ত আৰম্ভ হৈছে আৰু C ডাইৰেকশনত গৈছে তো আইদাৰ আমি যদি এনেকা এৰোত কনফিউজন থাকে এহদাই এনেকা কৈ লিখিলে হ'ল BD লাইন সেগমেন্ট পাৰপেণ্ডিকুলাৰ টু BC লাইন সেগমেন্ট আৰু যদি ৰে কনসেপ্ট পুৰা ক্লিয়াৰ হৈছে তেনেকৈ লিখিব লাগিব BD পাৰপেণ্ডিকুলাৰ টু BC ৰে ঠিক আছে কাৰণ এইটো বস্তু আমি এনেকাও লিখিব পাৰিম BD নিলিখিবলৈ আমি DBও যদি লিখিলো কোনো প্ৰবলেম নাই DB পাৰপেণ্ডিকুলাৰ টু CB এইটো ষ্টেটমেন্ট একে হয় বাট যদি এইখিনিত আমি লিখিলো DB ray perpendicular to CB ray এটো অলপ গণ্ডগোল হৈ যাব গণ্ডগোল কেলে হৈ যাব বিকজ আমাৰ ৰে টু বি ৰ পৰা ডি ডাইৰেকশনতে গৈছে ডি ৰ পৰা বি টু আহা নাই সেই কাৰণে আমি এই পাৰ্টিকুলাৰ নোটেশনটো ইউজ নকৰো তো যদি কনফিউজন থাকে মই সাজেষ্ট কৰিম হদাই লাইন সেগমেন্ট ইউজ কৰি প্লে লিখিলল তাৰ মানে জাস্ট দুটা এলফাবেট লিখিলে হ'ল এলফাবেটৰ ওপৰত এটা লাইন আঁকি দিলে হ'ল এটো হৈ যাব আমাৰ লাইন সেগমেন্ট Now, we have other words when our two angles add up to other things. So let's say, for example, I have one angle over here. Let's say I have one angle over here that is, I'll just make up, let's just call this angle, so let me put some letters here so we can specify it. So let's say this is X, Y, and Z. And let's say that the measure of angle XYZ is equal to 60 degrees. And let's say that you have another angle that looks like this. You have another angle that looks like this, and I'll call this, let's say maybe a MNO. And let's say that the measure of angle MNO is 120 degrees. So যদি এড কৰোঁতে 90 ডিগ্ৰীতকৈ বেছি আহে তো তাতো এটা বেলেগ ধৰণৰ নাম আহি যায় তো ইয়াতে এক্সাম্পলৰ কাৰণে লেটস সে মেজাৰ অফ এংগল XYZ ঠিক আছে এটা এনেকা এংগল লৈছো XYZ such that তাৰ ভ্যালুটো দিয়া হৈছে 60 ডিগ্ৰী তো এটো আমি সাপোজ এটো ড্ৰ কৰিলো 60 ডিগ্ৰী ড্ৰ কৰা মানে লেটস সে আমাক মাজৰ এলফাবেটটো Y হেতু হৈ যাব আমাৰ কমন ভাৰ্টেক্স তো আমি কি কৰিম Y ৰ পৰা এটা ৰে ড্ৰ কৰিলো সো লেটস সে এটো হৈ গল আমাৰ এটা ৰে এটো নাম দি দিলো YZ ৰে নেক্সট আৰু এটা ৰে ললো ফ্ৰম Y তো এটো লেটস সে পাস হৈছে X ৰে তো XYZ এই এংগলটো দিয়া হৈছে 60 ডিগ্ৰী এন্ড দেন আমাক দিছে আৰু এটা ডিফাৰেন্ট এংগল দিছে যোনটো হৈছে আমাৰ কি দিছে পাৰ সাইলো ইয়াতে এংগল MNO এংগল MNO দিছে ঠিক আছে আৰু এই এংগলটোৰ মেজাৰ দিয়া আছে ইকুৱেলস টু 120 ডিগ্ৰী এটা 120 ডিগ্ৰী মানে কি এটো obviously আমাৰ 90 ডিগ্ৰীত কৈ ডাঙৰ হ'ব তো এটো আমি এনেকা কৈ ড্ৰ কৰিলো সো লেটস সে ইয়াৰ কমন ভাৰ্টেক্স কি হ'ব যোনটো মাজত আছে লেটাৰ হেতু হ'ব আমাৰ কমন ভাৰ্টেক্স N তো এটো হৈ গৈছে আমাৰ ফাৰ্স্ট ৰে যোনটো হৈছে আমাৰ O NO নেক্সট এতিয়া এইখিনিলৈতো জানো ইমানখিনি যদি আমি দিলো হেতেন পাৰপেণ্ডিকুলাৰ দিলে এটো আমাৰ হৈ যায় 90 ডিগ্ৰী বাট এটো 90 ডিগ্ৰীতকৈ ডাঙৰ আৰু 30 ডিগ্ৰী আহিব লাগিব তো লেটস সে এটো হৈ গৈছে ইমানখিনি যদি 30 ডিগ্ৰী হয় তেনে হলে এই টোটালটো হৈ যাব আমাৰ 120 ডিগ্ৰী তো এটো হৈছে পইণ্ট M তো আমি কৈছো MNO এই এংগলটো হৈছে 120 ডিগ্ৰী If you were to add the two measures of these, so let me write this down. The measure of angle MNO plus the measure of angle XYZ
is equal to, this is going to be equal to 120 degrees plus 60 degrees, which is equal to 180 degrees. So, to our first angle to measure of angle x, y, z. ঠিক আছে আৰু আমি কি কৰিম এটুক এড কৰি দিম আমাৰ নেক্সট এংগলটোৰ লগত যোনটো হৈছে আমাৰ এংগল measure of angle MNO. এতিয়া এড কৰি দিমতে সো লেটস সে ইহত দুটাক যেটা এড কৰি দিছো তো এটো আমি কি কৰিছো 60 ডিগ্ৰী এড কৰিছো তেলে কালাৰটো মই ঠিক কৰি লৈ লওঁ এটো হৈ গল আমাৰ 60 ডিগ্ৰী আৰু 60 ডিগ্ৰী আমি এড কৰিছো 120 ডিগ্ৰী লগত তো 60 plus 120 এটো তো জানোৱে আমাৰ আনসাৰ হৈছে 180 ডিগ্ৰী এতিয়া এই এংগলটো কি হ'ব if you add these two things up, you essentially are able to go all halfway around the circle, or you could go, throughout the entire half circle or semicircle for a protractor. And when you have two angles that add up to 180 degrees, we call them supplementary. I know it's a little hard to remember sometimes. 90 degrees is complementary. They're just complementing each other. And then if you add up to 180 degrees, you have supplementary. You have supplementary angles. Supplementary angles. And if you have two add কৰি দিমতে আমি 180 ডিগ্ৰী পালো তো এটোৱে হৈছে ডেফিনেশনৰ মতে that angle আমি ক'ব লাগিব angle MNO and angle XYZ are supplementary. তো supplementary meaning এটো হৈ যায় supplementary angles তাৰ মানে যদি দুটা এংগল যদি আমি এড কৰোঁতে যদি আমাৰ আনসাৰ 180 ডিগ্ৰী আহে এটো ক'ব সাপ্লিমেন্টাৰি এংগল এটি প্ৰিভিয়াস এক্সাম্পলটো যদি চাও প্ৰিভিয়াস এক্সাম্পলটো আমি এনেকা কৈ লৈছিলো সচতে দুইটাৰে এটা কমন ৰে আছিল হয় যোনটো হৈছে আমাৰ BA বাট এইবাৰ এক্সাম্পলটো আমি এনেকা কৈ লৈছো যে দুইটাৰে মাজত কোনো কমন ৰে নাই দ্যাট is not an issue কাৰণ আমি যদি দুটা এংগলক এড কৰোঁতে যদি 180 পাইছো অটোমেটিক্যালি আমি ক'ব লাগিব যে এই এংগলটো আৰু এই এংগলটো হৈ যায় আমাৰ সাপ্লিমেন্টাৰি তো একচুয়ালি হেতু আমাৰ perpendicular case to হৈ যায় এটোটো এটা আমি বহুত স্পেশাল কেস ললো যত আমি দুইটাৰ এংগলৰ এটা কমন ৰে লৈছো তো কমপ্লিমেন্টাৰি ডেফিনেশনৰ মতে এটো হৈছে দুটা এংগল যদি এড কৰোঁতে আমি 90 ডিগ্ৰী পাইছো তেনে হলে আমি কমপ্লিমেন্টাৰি এংগল পাই যাম two supplementary angles that are adjacent so that they share a common side. So let me draw that over here. So let's say you have one angle that looks like this and that you have another angle. এবাৰ আমি কি কৰিম স্পেশাল কেস টু লম যত দুটা এংগল লম দুইটাই হৈছে সাপ্লিমেন্টাৰি এংগলস বিকজ দুইটাৰ সাম কৰিলে 180 ডিগ্ৰী হ'ব স্পেশাল কেস টু এটো লৈছে যে দুইটাৰে যোনটো ৰে হ'ব এটা ৰে যোনটো হ'ব মানে হেই মাজত যোনটো ৰে হ'ব কমন ভাৰ্টেক্স থাকিব হেই ৰেটো সেম টু সেম হ'ব তেনে হলে কি হ'ব হেতু কেছত here again, and I'll start reusing letters. So let's say that this is A, B, C, and you have another angle that looks like this. You have another angle that looks like this. That looks like this. No, I already used C. That looks like this. Notice, and let's say once again, let's say that this is 50 degrees, and let's say that this right over here is 130 degrees. Clearly, A common vertex to নাম দি দিছো B. তো বিৰ পৰা এটা ৰে ওলাইছে যোনটো পইণ্ট এ ৰে পাছ হৈছে আৰু আনটো ৰে কৈছে পইণ্ট সি ৰে ঠিক আছে তো ABC এটা এংগল হৈ গ'ল সো লেটস সে এই এংগল মেজাৰটো দিয়া আছে 50 ডিগ্ৰী ইয়া অলৰেডি আমাক মেজাৰ কৰি দিছে নেক্সট আমি কি কৰিম নেক্সট আমি লম এই সেম ভাৰ্টেক্স বি পৰা আৰু এটা ৰে লম আৰু এটা ৰে এনেকা কৈ উলিয়াই লম সো লেটস সে এই ৰেটো এবাৰ ডি ৰে পাছ হৈছে তো এটা ডিবি আমি বেলেগ এটা এংগল পাই গৈছো সো লেটস সে এই এংগলটো এনেকা কৈ ল'ব লাগিব সচে দুইটাৰে সাম 180 ডিগ্ৰী হৈ যায় তো এটো আমি ললো 130 বিকজ 130 আৰু 50 হৈ যায় 180 ডিগ্ৰী angle DBA plus angle ABC, if you add them together, you get 130 degrees plus 50 degrees, which is 180 degrees. So they are supplementary. So let me write that down. Angle DBA and angle ABC are supplementary. They add up to 180 degrees. But they are also DBA long arrow angle ABC long এই দুটা এংগল কি হ'ব these two angles are supplementary আমি কওঁ supplementary angles
ঠিক আছে supplementary angles কি হৈছে because 50 plus 130 হৈ গ'ল 180 degree but ইয়াৰ আৰু এটা স্পেচিয়েল নাম আহি যায় স্পেচিয়েল নাম কিয় আহি আছে because ইয়াতে কি হৈছে common ray তো ইয়াতে লিখি দিওঁ supplementary angles and with a common ray with a common ray BA যদি common ray BA এটা থাকে then এই যোনটো এংগলটো ফৰ্ম হ'ল এই গোটেই এংগলটো যোনটো হ'ল কি এংগল ডি common vertex B and C then angle DBC measure of angle DBC equals to 180 degree হয় এটোটো হয় and angle DBC তো এই যোনটো এংগল পালো DBC is a straight angle আৰু এটো কোৱা হয় এটা স্পেশাল নাম দিয়া হৈছে straight it's called the straight angle They are also adjacent angles. They are also adjacent. And because they're supplementary and they're adjacent, if you look at the broader angle, the angle used from the sides that they don't have in common, if you look at angle DBC, this is going to be essentially a straight line, which we can call a straight angle. So I introduced you to a bunch of words here, and now I think we have all of the tools we need to start doing some interesting proofs. And just to review here, we talked about adjacent angles, or I guess any angles that add up to 90 degrees are considered to be complementary. This is adding up to 90 degrees. If they happen complementary angle কথা পাতিলো so complementary angle to কথা পাতোতে আমি স্পেশাল কেস লৈ লৈছিলো স্পেশাল কেস মানে ইয়াতে আমাৰ এই দুটা এংগল কি আছিল এডজাসেন্ট আছিল এডজাসেন্ট মিনিং সাইড বাই সাইড আছে ঠিক আছে আৰু কন্ডিশন এটো লগাব লাগিব যে দুইটা এডজাসেন্ট এংগলক যদি এড কৰো 90 ডিগ্ৰী আহিব আৰু এডজাসেন্ট এংগল যেহেতু হৈ আছিল এডজাসেন্ট হোৱাৰ কাৰণে এটা ফাইদা আমাৰ ইয়াতে হৈ গ'ল যে এটা ৰে আনটো ৰে লগত 90 ডিগ্ৰী বনাইছে তাৰমানে দুইটা লগত মানে দুইটা ৰে হৈছে পাৰপেন্ডিকুলাৰ ঠিক আছে বাট এটো নট নেসেসাৰিলি ট্ৰু মানে এনেকা যে হ'ব লাগিব সদায় এনেকাই হ'ব লাগিব নট নেসেসাৰিলি ট্ৰু ইন দা সেন্স কি সদায় এডজাসেন্টে হ'ব লাগিব হেতু নহয় adjacent নহলে হ'ব as long as দুটাৰ এংগল আমাক দুটা ডিফাৰেন্ট এংগল দি দিলে ঠিক আছে এটো দি দিলে যেনিবা 15 ডিগ্ৰী আৰু হেতু দি দিলে আমাৰ 65 or 75 ডিগ্ৰী তো এই এংগল আৰু এংগল কমপ্লিটলি ডিফাৰেন্ট হয় বাট 15 আৰু 75 যদি আমি এড কৰো আমি পাই যাম 90 ডিগ্ৰী তো তাৰমানে এই এংগল আৰু এংগলটোক আমি ক'ব পাৰো এয়া হৈছে আমাৰ এটা complementary angle ঠিক আছে নেক্সট আমি supplementary angle কথা কৈছো supplementary angle কেছত কি হৈছে adjacent নহলেও হ'ব as long as দুইটাৰে sum যদি 180 ডিগ্ৰী হয় আৰু যদি adjacent হৈ যায় তেনেহলে স্পেশাল কেস হৈ যাব স্পেশাল কেস হৈ গলে সেই এংগল যোনটো পাম ফাইনাল এংগলটো যোনটো 180 ডিগ্ৰী দেখুৱাইছে হেতুক আমি কওঁ এটা straight angle to be adjacent, then the two outside sides will form a right angle. When you have a right angle, the two sides of a right angle are considered to be perpendicular. And then if you have two angles that add up to 180 degrees, they're considered supplementary. And then if they happen to be adjacent, they will form a straight angle. Or another way, if you said, if you have a straight angle and you have one of the angles, the other angle is going to be supplementary to it. They're going to add up to 180 degrees. So I'll leave you there. So see you in the next session. Thank you.